নমস্কাৰ বন্ধুসকল, গোটেই অসম তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে যুগুতোৱা হৈছে। যিকেইটা খবৰ আপোনালোকে মিছ নকৰি সম্পূৰ্ণকৈ চাই থাকিব। বন্ধুসকল, যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত লাইক কৰি উৎসাহিত কৰিব। আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি। 15 মে'ৰ পিছতে উন্নত হ'ব ৰাজ্যৰ কোভিড পৰিস্থিতি। বন্ধু বান্ধৱীসকলৰ লগতে মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খবৰটো বহুতে গুৰুত্বপূৰ্ণ। ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিডৰ সংক্ৰমণ 15 মে'ৰ পাছতহে হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। আজি এই কথা উল্লেখ কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে ৰাজ্যত কোভিড সংক্ৰমণৰ সংখ্যা ইতিমধ্যে এদিনত 3000 অতিক্ৰম কৰিছে। আনহাতে শেহতীয়াকৈ মৃত্যুৰ সংখ্যা মুঠ 65 জনলৈ বৃদ্ধি পাইছে। সোমবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈ 15 জন লোকৰ মৃত্যু হৈছে। এনে অৱস্থাত কৰোনাৰ সংক্ৰমণ কেতিয়া হ্ৰাস পাব তাক লৈ চলি থকা চৰ্চাৰ মাজতে আজি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, পূৰ্বৰ অভিজ্ঞতা অনুসৰি কোভিডৰ গ্ৰাফডাল ওলোটাকৈ আহিবলৈ হ'লে 15 পৰা 20 দিন সময়ৰ প্ৰয়োজন হ'ব। সেই অনুসৰি 15 মে'ৰ পাছতহে সংক্ৰমণ হ্ৰাস পাব বুলি ইতিমধ্যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। কোভিডৰ এনে সংক্ৰমণ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰ তথা স্বাস্থ্য বিভাগে সকলো ধৰণৰ প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে চিকিৎসালয়সমূহত পৰ্যাপ্ত বিচনা, ICU আৰু অক্সিজেনৰ ব্যৱস্থা কৰা বুলিও উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰে আক্ৰান্তসকলৰ বাবে সকলো ধৰণৰ চিকিৎসা ব্যৱস্থা কৰিছে। সমান্তৰালভাৱে সংক্ৰমণ প্ৰতিৰোধৰ বাবে প্ৰট'কলসমূহ জাৰি কৰা হৈছে। এই ব্যৱস্থাৰে কোভিডৰ সংক্ৰমণ হ্ৰাস হোৱা বুলি ধাৰণা কৰা হৈছে। ইফালে সংক্ৰমণ বৃদ্ধিৰ বাবে লকডাউনৰ সম্ভাৱনাক লৈ অৱতাৰণা হোৱা প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে স্পষ্ট কৰিছে যে লকডাউন দিব নালাগে। তদুপৰি ৰাষ্ট্ৰীয় টেলিভিছনত এই সন্দৰ্ভত চলা পৰ্যালোচনাত বিশেষজ্ঞসকলে স্পষ্ট কৰি দিছে যে লকডাউনে কৰোনাক সংক্ৰমণ হ্ৰাস কৰাত বিশেষ কোনো সহায় নকৰে। গতিকে ৰাজ্য চৰকাৰসমূহে সংক্ৰমণ প্ৰতিৰোধৰ ক্ষেত্ৰত নিজা নিজা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। বন্ধু বান্ধৱীসকল, বহুতে ডাঙৰ খবৰ, বহুতে গুৰুত্বপূৰ্ণ খবৰ। আমাৰ অসমত আকৌ লকডাউন দিব লাগে নেকি? ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আপোনালোকৰ কাৰণে এইটো খবৰ বহুতে ভাল খবৰ। যদি 15 পৰা 20 দিন সময় লয় তেনেহ'লে আপোনালোকৰ পৰীক্ষাটো 11 মে'। গতিকে আৰু যদি 15 দিন লাগে তেনেহ'লে আপোনালোকৰ পৰীক্ষাৰ দিনটো উকলি যাব, অৰ্থাৎ আপোনালোকৰ পৰীক্ষাটো বাতিল হোৱাৰ এটা বহুতে সম্ভাৱনা আছে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ পৰীক্ষাটো বাতিল হ'ব লাগে নেকি? ভিডিঅ'টো কমেণ্টত জনাব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে, যিকেইটা খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আপোনালোকৰ কাৰণে আন এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। কোভিড পৰিস্থিতি অনুকূল হ'লে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। সমগ্ৰ ৰাজ্যৰ লগতে মহানগৰীতো এতিয়া দ্ৰুত হাৰত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। ইতিমধ্যে গুৱাহাটী মহানগৰীত কোভিড আক্ৰান্তৰ সংখ্যাই 1000 ঘৰ অতিক্ৰম কৰাৰ পাছত বন্ধ হৈছে শিক্ষা অনুষ্ঠান। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পূৰ্বে ঘোষণা কৰা অনুসৰি এখন জিলাত 1000তকৈ অধিক লোক কোভিডত আক্ৰান্ত হ'লে তেনে জিলাত শিক্ষানুষ্ঠানসমূহ বন্ধ হ'ব। শিক্ষামন্ত্ৰীৰ এই নিৰ্দেশনাৰ পাছতে আজিৰ পৰা বন্ধ থাকিব গুৱাহাটী মহানগৰীৰ সকলো শিক্ষানুষ্ঠান। এই শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ পৰাৰ পাছতে আগন্তুক মেট্ৰিক পৰীক্ষাৰ্থী আৰু অভিভাৱকসকলৰ মাজত বৃদ্ধি পাইছে ব্যাপক উৎসুকতা। কোভিডৰ ভয়ংকৰ পৰিস্থিতিৰ মাজত এইবাৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'বনে? যদি হয়, কোভিড পৰিস্থিতিৰ মাজতে ছেবাই কিদৰে অনুষ্ঠিত কৰিব এই পৰীক্ষা? শিক্ষাৰ্থী অভিভাৱকৰ মাজত সৃষ্টি হোৱা এনেধৰণৰ প্ৰশ্নৰ মাজতে আমাৰ হাতত আহি পৰিছে এক গুৰুত্বপূৰ্ণ তথ্য। ছেবাৰ এক বিশ্বস্ত সূত্ৰই সদৰি কৰা অনুসৰি কোভিড পৰিস্থিতি অনুকূল হ'লে পূৰ্ণ নিৰ্ধাৰিত সূচী অনুসৰিয়েই অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা। ইতিমধ্যে ৰাজ্যৰ শিক্ষা বিভাগলৈ আজি ছেবাই এই সন্দৰ্ভত প্ৰেৰণ কৰিছে এখন পত্ৰ। তাৰ মাজতে ছেবাক এক সূত্ৰৰ প্ৰকাশ কৰা অনুসৰি অহা 4 মে'ত মেট্ৰিক পৰীক্ষা সন্দৰ্ভত শিক্ষা বিভাগৰ, স্বাস্থ্য বিভাগ আৰু ছেবাৰ মাজত অনুষ্ঠিত হ'ব এখন গুৰুত্বপূৰ্ণ বৈঠক। এই বৈঠকৰ পাছতে পৰীক্ষা সন্দৰ্ভত অহা 6 মে'ত আনুষ্ঠানিক ঘোষণা কৰাৰ সম্ভাৱনা আছে ছেবা কৰ্তৃপক্ষৰ। ইফালে ছেবাৰ এক বিশ্বস্ত সূত্ৰই সদৰি কৰা অনুসৰি পৰিস্থিতি জটিল হ'লেও এইবাৰ কোনো পৰ্যায়ে বাতিল নহয় মেট্ৰিক পৰীক্ষা। অৱশ্যে কিছু সালসলনি হ'ব পাৰে পূৰ্ণ নিৰ্ধাৰিত পৰীক্ষাৰ সূচী। উল্লেখ্য যে এইবাৰ ৰাজ্যৰ 878টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 8,30,338 গৰাকী শিক্ষাৰ্থী। বন্ধু বান্ধৱীসকল আৰু অভিভাৱকসকলৰ কাৰণে খবৰটো বহুতেই গুৰুত্বপূৰ্ণ আছিল। ছেবাই 6 তাৰিখত ঘোষণা কৰিব, যি ঘোষণাত আপোনালোকৰ এটা কথা ক্লিয়াৰ হ'ব যে আপোনালোকৰ পৰীক্ষাটো পতা হ'ব নে নেপাতে। আৰু এটা সূত্ৰ মতে জানিব পৰা গৈছে ছেবাই কোনো পৰ্যায়ে এইবাৰ পৰীক্ষা বাতিল নকৰে, কিন্তু আমাৰ সময়টো পিছুৱাই যাব পাৰে। বন্ধু বান্ধৱীসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খবৰটো বহুতে গুৰুত্বপূৰ্ণ আছিল। ভিডিঅ'টোত এটা লাইক কৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে।
এই মুহূৰ্তৰ আন এটা বহুতে ডাঙৰ খবৰ, বহুতে গুৰুত্বপূৰ্ণ খবৰ। আগন্তুক 5 দিন সাৱধানে থাকক। গুৱাহাটীসহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, বতাহ ধুমুহাৰ অহাৰ সম্ভাৱনা আছে। বন্ধু বান্ধৱীসকল, ৰুষ্ট প্ৰকৃতি। ভূমিকম্পৰ পিছত এইবাৰ প্ৰবল বৃষ্টিপাতৰ লগতে ধুমুহা বতাহ অহাৰ সম্ভাৱনা আছে। ৰুষ্ট প্ৰকৃতি। ভূমিকম্পৰ পিছত এইবাৰ প্ৰবল বৃষ্টিপাতৰ লগতে বতাহ ধুমুহা অহাৰ সম্ভাৱনা। আগন্তুক 5 দিনলৈ ৰাজ্যবাসীক সাৱধান কৰি দিলে বতৰ বিজ্ঞান কেন্দ্ৰই। গুৱাহাটীসহ ৰাজ্যৰ কেইবাখনো জিলাত প্ৰবল বতাহ বৰষুণ অহাৰ সম্ভাৱনা। আজিৰ দিনটোত অসম, অৰুণাচল, মেঘালয় আৰু মণিপুৰৰ বিভিন্ন প্ৰান্তত কম বেছি পৰিমাণে বৰষুণ অহাৰ সম্ভাৱনা। আনহাতে 29-30 এপ্ৰিল আৰু 1 মে'ত প্ৰচণ্ড বতাহ ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা। আনকি এইকেইদিনত অসম আৰু মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চলত তীব্ৰ বতাহ বৰষুণ অহাৰ আগজাননী দিছে। আনকি 50ৰ পৰা 60 কিলোমিটাৰ বেগত ধুমুহা অহাৰ সম্ভাৱনা। বন্ধু বান্ধৱীসকল, অসমৰ ধুবুৰী জিলা, মানকাচৰ, কোকৰাঝাৰ, চিৰাং, গোৱালপাৰা, বঙাইগাঁও, বাক্সা, লখিমপুৰ, ধেমাজি, কামৰূপ মেট্ৰ, দৰং, যোৰহাট জিলাত প্ৰচণ্ড বৰষুণ অহাৰ সম্ভাৱনা। আনহাতে শিৱসাগৰ, মাজুলী, নগাঁও জিলাত কিছু কম পৰিমাণে বৰষুণ আৰু বতাহ অহাৰ আশংকা কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধু বান্ধৱীসকল, বতৰ বিজ্ঞান কেন্দ্ৰই যি আগজাননী দিয়ে সেইটো সঁচা হয় নেকি আপোনালোকে এতিয়ালৈকে প্ৰমাণ পাইছে নেকি? বন্ধু বান্ধৱীসকল, তথাপি আপোনালোকে অলপ সাৱধানে থাকক। বৰ্তমান আমাৰ অসমৰ অৱস্থাটো বহুতে বেয়া। বন্ধু বান্ধৱীসকল, যদি কিবা মন্তব্য আছে ভিডিঅ'টো কমেণ্টত জনাবলৈ নেপাহৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তৰ আন এটা বহুতে ডাঙৰ খবৰ। অক্সিজেন সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক, তাৰ লগতে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰি মই আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। লগতে মন্তব্য কৰে, কোনোৱে অভিযোগ দিলে গ্ৰেপ্তাৰ হ'ব পাৰে মহৰ্ষি বিদ্যালয়ৰ অধ্যক্ষ। অক্সিজেন সম্পৰ্কত আলোচনা, কেইবা মেট্ৰিক টন অক্সিজেন ৰাজ্যই লাভ কৰিব। জনতা ভৱনত অনুষ্ঠিত হোৱা এক সভাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। জানিব পৰা অনুসৰি প্ৰায় 66 মেট্ৰিক টন অক্সিজেন অসমে লাভ কৰিব। ইয়াৰে 3.6 মেট্ৰিক টন অক্সিজেন চিলাপথাৰে যোগান ধৰিব। ডিমাপুৰ, বঙাইগাঁও আৰু চিলাপথাৰৰ লগত MOU স্বাক্ষৰ। এই সভাতেই তেখেতৰ মন্তব্য যে 6 বজাৰ পৰা ব্যৱসায় প্ৰতিষ্ঠান বন্ধ মানে খাদ্য আইনৰ দৰেই হয়। সেয়ে তেখেতে খাদ্য আইন লকডাউনৰ পক্ষপাতি নহয় বুলি মন্তব্য কৰে। বঙাইগাঁৱত থকা নৰ্থ ইষ্ট লিমিটেড, চিলাপথাৰৰ লুইট এৰো প্ৰডাক্ট আৰু ডিমাপুৰৰ MBAৰ লগত চুক্তি। 10.5 মেট্ৰিক টন অক্সিজেন পাব এই প্ৰতিষ্ঠানকেইটাৰ পৰা। মুঠ 66 মেট্ৰিক টন অক্সিজেন পাব। ৰাজ্যত 5 লাখতকৈ অধিক ভেকচিন মজুত আছে বুলিও মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে কয় যে কোনোৱে অভিযোগ দিলে গ্ৰেপ্তাৰ হ'ব পাৰে মহৰ্ষি বিদ্যালয়ৰ অধ্যক্ষ, কিয়নো গুৱাহাটীত দ্ৰুতগতিত ক'ভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছিল। কিন্তু ৰাজ্য চৰকাৰৰ এই নিৰ্দেশনাত আঙুঠ্য দেখুৱাই বিদ্যালয়খনে অনুষ্ঠিত কৰিছিল পৰীক্ষা। বন্ধু বান্ধৱীসকল, বহুতে ডাঙৰ খবৰ। আপোনালোকৰ যদি কিবা মন্তব্য আছে ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। বন্ধু বান্ধৱীসকলে যি গোটেইকেইটা খবৰ পৰা কোনটো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। যদি চেনেলটোত প্ৰথমবাৰ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব। তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।